পৰীক্ষাটো দিয়াহি ইমান ভাগৰ লাগিছো, বিছনাখনতে অলপ পৰি দিলেহে ভাল লাগিব। ইমান দেৰি দেৰি গৰমখনত থিয়কাই থিয়কাই চেক কৰি আছে, একদম মাথা চাথা ঘূৰাই গৈছিলেগে পাই। ইমান গৰম ঐ, ভিতৰখনত সোমাই থাকিব নোৱাৰি, এনেকুৱা গৰম। মই 2 ঘণ্টা যেনে তেনে পৰীক্ষাটো দিহে আহিছো আৰু। গাটো ইমান চিট চিট চাট চাট কৰি দিছে, কিবা খজুৱাই আছে কি জানো হৈছে। টেনচনতে মেলা কিতাপ মেলা ভাগে থৈ গলো, সামৰিবলৈও সময় নাপালো। আহি পেলাই একদম তুমি শুই গলা যে, কি হল হয়? কিহৰনো ভাগৰ লাগিছে? গাড়ীত গৈছা, গাড়ীত আহিছা, তাৰপৰা পৰীক্ষা 2 ঘণ্টা দিছা, ইমান ভাগৰ লাগিব লাগে নে? আৰু হব হব দিয়া, ইমান খং কৰিব নালাগে, অকমান আৰাম কৰি লোৱা বাৰু। হেৰি, তুমি প্ৰশ্ন উত্তৰ বিলাক মিলাই চাইছা নাই, শুদ্ধ হৈছে নে নাই হোৱা? তেতিয়াহে গম পাবা তুমি কিমান পোৱা। চোৱাচোন চোৱা, এই মোবাইলত দি আছে মেমৰি বেচ বুলি কিবা কুৱেশ্যন। অ, কেলে আকৌ চিট চিট আছে? গৰমখনত গা চা নাই ধোৱাৰ কাৰণে চিট চিট আছে চাগে। হব, আৰু মই নোৱাৰো, মোৰ অফিচ যাবলৈ দেৰি হৈছে, আহোঁতে নাইচিল পাউডাৰ এটা লৈ আনিম, সেইটো লগাই দিবা, একদম ভাল হৈ যাব। মই যেতিয়া এই জীৱনত মায়া এৰি গুচি যাম, আশা কৰো মোৰ সীতাৰ কাষত তোমাৰ সঁহাৰি পাম। আছো, ভিতৰলৈকে সোমাচোন, কোন আহিছ? তই আহিলি, এই বোৱাৰীহঁত ভিতৰত আছে, ৰ মই মাতি দিছো বাৰু। বোৱাৰীজনীহে ইমান গৰমখনত পৰীক্ষা দি আহিছে, তাৰ ভাগৰ ভোকেই লাগিছে হপাই। চিকেন অলপকে ধুনীয়াকে বনাই দিওঁ, তাই এনেও খাই ভাল পায়। বোৱাৰী, অ বোৱাৰী, এইফালে আলহী আহিছে, ওলাই আছোন। অ, এই দুপৰীয়াখন আকৌ কোন আহি ওলালেহি? যাওঁচোন চাই আহোগে, দুপৰীয়াখননো বাৰু মানুহ আহে নে? তলতে বহিছো দিয়ক, ওপৰত নালাগে, তলত বহিলে অলপ ঠাণ্ডা ঠাণ্ডা লাগে। তাকেহে, পকাখন চেঁচা হৈ থাকে যে, সেইকাৰণে পক চক চেঁচা পৰি যায় আৰু। অ, বিনু, তইহে আহি ওলালেহি, মই আকৌ বোলো দুপৰীয়াখননো কোন আহি ওলালেহি? অ নব, মইহে আহিলো। তহঁতি দুজনীয়ে কথা পাত দেই, মই যাওঁ। বৰ গৰম, মইহে মাটিতে বহো। নবহঁতৰ বোৱাৰী নাই নি, নে পৰীক্ষা দিবলৈ গ'ল? অ নাই পা, তাইহে পৰীক্ষা দিলেগে, এতিয়া আহি পালেহি আৰু। তহঁতৰ বোৱাৰীও দিছে নেকি? অ, আমাৰ তাইও দিছিলে, পিছে তাই ঘৰ সোমাইছেহিয়ে, এই পটানি চাগে অকমান সোনকালে ওলালে, আমাৰ তাই আকৌ লিখি মেলি আহোঁতে দেৰিও হ'ব পাৰে। সময় কিবা 2 ঘণ্টাহে দিছিলে, আমি ৰৈয়ে আছিলো, চব ওলাওঁতেহে আমাৰ বোৱাৰী ওলাই আহিছে, তহঁতৰ জনী চাগে ক'ৰবাত সোমালে, সেইকাৰণে দেৰি হ'ল। কি বুলি কয়, হেৰি, মই নেজান নাপায় ভালকে। অ, বিনু খুৰী আহিলে, ভালনে আপোনাৰ? অ, ভাল ভাল, সেই তোমাৰ পৰীক্ষাৰ খবৰ এটা লৈ যাওঁ বুলিয়ে আহিলো। অ, ভালেই কৰিলে আকৌ, মোৰ সেই পৰীক্ষা পাই আহি গোটেই ঘামচি উঠিলে, এতিয়া গাটো টেঙা মাৰি ধুই আহিছো। অ, টেঙা মাৰি ধুলে মানে সোনকালে যায় বাৰু দেই, ৰবাব টেঙাটো বেছি ভাল আকৌ। অ, হয় নেকি, ৰবাব টেঙা নাই মৰা বাৰু দেই, আজি নেমুহে মাৰিছিলো গাত। পিছে আজি পৰীক্ষা কেনেকুৱা কৰিলা তুমি?
পৰীক্ষানো কি নোৱা দিলোগে আৰু লাগে হেনি এনে কিমান মান পাম বুলি ভাবিছা চাকৰিটো লবাগেনে এ মোৰ মতে পাছ কৰিব লাগে বাকী কি হয় নাজানো হয় নেকি আমাৰ জনীয়ে আহি পেলাই কৈছে মা আপুনি একো চিন্তা নকৰিব মই বোলে চাকৰিটো ল'মেই ডেৰশ নম্বৰ পামেই বোলে আপুনি একো চিন্তা কৰিব নালাগে এনেকে বুলি কৈছে আকৌ আপোনাক বুঢ়াই কৈছে নকৈছে নাজানো বাৰু কিন্তু নম্বৰ 135 আহিছে তাই আকৌ 150 কেনেকে পাব হয় আমাৰ জনী আকৌ চোকা নহয় তাই আখৰ পানীও বহুত ভাল সেইকাৰণে নম্বৰকেইটা বেছিকে এনেও দিবই আখৰ চাইও আকৌ নম্বৰ দিয়ে নহয় আমি একো নাজানো সিহঁতি কি কয় কৰিব আমাৰ জনীক তাকে কৈছো এইটো যেতিয়া পাবি আৰু তই বোলো বেলেগ পঢ়িব নালাগে আৰু এই বিনু খুৰীৰ কথা শুনি থাকিলে মোৰ মাথাটোহে ঘূৰাব এতিয়া মই যাওঁগে হেপাই মই বোৱাৰীজনীক ভাত কেইটামান খুৱাই লওঁ দেই তাইক গৰমখনত পৰীক্ষা দি আহিছে নহয় ইমান দেৰি তাইক ভোকে ৰখা মোক পাপে চুব আপুনি ভাত দি লওকগে যাওক খুৱাই নাই মানে মই আকৌ সিহঁতক বাঢ়ি মেলি দি থৈ আহিলোঁ পাই মই ঘৰলৈকে যাওঁ আৰু দেই আহিছো তেন্তে যা যা মই ভাতকেইটা ৰান্ধোগে ইমান উস্তাদি মই আমাৰ কথা ক'বলৈ আহে অ এজনী